চাওক, প্ৰথম কথা হৈছে এজন মেডিকেল সায়েন্সৰ ডক্টৰ হিচাপে মই কম যে এইটো এটা বেমাৰ হয়, গতিকে ইয়াক লৈ ৰাজনীতিকৰণৰ কোনো কথা উঠিবই নোৱাৰে। প্ৰথম কথা হৈছে আপোনালোকে দেখিছে এই গোটেই বিশ্বতে এই বেমাৰটো বিয়পি পৰিছে, গতিকে আপোনালোকে এনেকুৱা এটা ৰাজনৈতিক দলৰ নাম কওক যিটো ৰাজনৈতিক দলৰ গোটেই বিশ্বৰ প্ৰত্যেকখন দেশতে তেখেতসকলৰ প্ৰভাৱ আছে। কোনোবা এখন দেশত, পাৰ্টিকুলাৰ দেশ এখনত যদি হয় তেতিয়া আমি ক'ব পাৰোঁ যে এখন দেশত আমাৰ এটা বেমাৰক লৈ ৰাজনীতিকৰণ চলিছে, কিন্তু যদি এই গোটেই বিশ্বৰ প্ৰায়বিলাক দেশতে যদি এই বেমাৰটো বিয়পি পৰিছে তেতিয়াহ'লে এনেকুৱা ধৰণৰ কোনো ৰাজনৈতিক দল নাই যোনে প্ৰত্যেকখন দেশতে নিজৰ প্ৰভাৱ বিস্তাৰ কৰিব পাৰিব। আৰু এজন ডাক্তৰ হিচাপে মেডিকেল ছায়েন্সৰ ফালৰ পৰা আমি জানো, ইয়াৰ গোটেই হিষ্ট্ৰী আমি পঢ়িছোঁ, লাহে লাহে আমি বেমাৰটোৰ বিষয়ে জানি লৈছোঁ, লাহে লাহে আৰু বেছি কথা জানিব পাৰিছোঁ যে এইটো এটা ভাইৰেল ডিজিজ, কৰোণা এটা কৰোণা ফ্লু ভাইৰেল ফেমিলিৰ এটা ভাইৰাছ হয়। ভাইৰাছবিলাকে দুই বছৰ মূৰে মূৰে, এক দুই বছৰৰ মূৰে মূৰে নিজৰ অৱয়ৱ সলনি কৰি থাকে, এণ্টিজেনিক প্ৰপাৰ্টিটো সলনি কৰি থাকে, তাক এণ্টিজেনিক ড্ৰিফ্ট বুলি কয়। আৰু আঠ দহ বছৰৰ মূৰে মূৰে ই নিজৰ এণ্টিজেনিক প্ৰপাৰ্টিটো বহুত বেছিকৈ চেঞ্জ কৰে, সেইটো এণ্টিজেনিক শ্বিফ্ট বুলি কয়। আৰু যেতিয়াই এণ্টিজেনিক শ্বিফ্ট হয় তেতিয়াই এনেকুৱা ধৰণৰ এটা বৈশ্বিক মহামাৰীৰ সৃষ্টি হয়। আপোনালোকে জানে এই কৰোণা ভাইৰাছ ফেমিলিৰে এটা ভাইৰাছ 2002 চনত প্ৰথমতে যেতিয়া বেটৰ পৰা আহি চিভেট কেটৰ তাত হৈছিলে, চেঞ্জ হৈ পেলাই মানুহক ইনফেকশ্যন কৰিব পৰা হৈছিল, তেতিয়া ই প্ৰথম তেতিয়া ই এটা মহামাৰীৰ সৃষ্টি কৰিছিল। তাক ছাৰ্ছ মহামাৰী বুলি কৈছিল, চিভিয়াৰ একিউট ৰেস্পিৰেটৰী চিণ্ড্ৰম। কিন্তু এতিয়া যিহেতু কৰোণাৰ 80% মানুহ ভাল হৈ যায়, 20% মানুহৰ গাত বেছিকৈ হয়, 20%ৰ ভিতৰত 5% মানুহৰ ভেৰি চিভিয়াৰ হয়, কাৰ হয়, যাৰ এডিচনেল কিবা ডিজিজ আছে, ধৰক হাৰ্ট ডিজিজ, লাং ডিজিজ, ডায়েবেটিজ, কেঞ্চাৰ, হাইপাৰটেনশ্যন, এনেকুৱা ধৰণৰ যাৰ এডেড কোমৰবিড কণ্ডিশ্যন আছে, আৰু বয়সস্থ মানুহখিনি আৰু সৰু ল'ৰা ছোৱালীখিনি যাৰ ইমিউনিটি ডেভেলপেই হোৱা নাই, সেইখিনি মানুহৰ চিভিয়াৰ হয়। আৰু সেই 5% চিভিয়াৰ হোৱা মানুহৰ 2-3% মানুহ মৃত্যুমুখত পৰে। কেঞ্চাৰ ৰোগীসকলক আমি জানো কেঞ্চাৰ এটা ডেবিলিটেটিং ডিজিজ। কেঞ্চাৰ হোৱা মানুহজনৰ যিটো ইমিউনিটি, মই কৈছোঁ যে শৰীৰৰ ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতাটো আটাইতকৈ কম, গতিকে এজন মানুহৰ যেতিয়া শৰীৰৰ ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা কম থাকে, সেইজন মানুহক আক্ৰমণ কৰাৰ বা সেইজন মানুহৰ ইনফেকশ্যন হোৱাৰো চান্স থাকে, আৰু ইনফেক্টেড হ'লে সেইজন মানুহৰ চিভিয়াৰ হোৱাৰ চান্স বাঢ়ি যায় বা তেওঁ মৃত্যুমুখত পৰাৰো চান্স বাঢ়ি যায়।